আজিকালি কলপাত পাবলৈকে নাই। এই দোকানৰ পৰা পেপাৰ প্লেট কেইখনমান লৈ আহিব নেকি? উদৰ সাত পুৰুষ গল কেঁচা মাছ খাই, তেওঁ আকৌ ভজা মাছ বিচাৰে। নহয় মানে, সদায়নো একেবোৰ কামকে কৰি থকাৰ কি দৰকাৰ? তোৰনো সদায় লোকৰ ঘৰলৈ ভুমুকিয়াই থকাৰ কি দৰকাৰ? মা দেউতাই সৰুতে নাম ৰাখিছিল ভাৰত, আৰু লগৰ সমনীয়াই সেইকাৰণে মাতে ইণ্ডিয়া বুলি। আৰু এনেকেই যেতিয়া আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।